এডালত আমি নে বিছানা চাউলে 450 টকা অনলাইনত আঢ়ৈ সমান লয় মই গুৱাহাটী পৰা 100 টকা দান চাওঁ এইফালে লাইট চাইট আছে চাইকেলত চোৱা চাওঁ হৰণ চৰণ আৰু বজাই শুনাই আছো অলপ দেৰিকৈ চাই দেখোঁ নেক্সট লেভেল কি জাদু ভরি আছে দূরনি পাহাড়তে জীবিকা বিচারতে জীবনে কিনো পালে মিঠা হাগি দিয়ে দি শহরর বাটে ঘাটে আজি পথারে মাতে আজি পাহাড়ে মাতে মাতে সেউজেরি মোক মানে এনেকুৱা এটা লিষ্টেন লাগিছিল যিহেতু মোক গপ্ৰ নাই আপোনালোকে জানে এইটো জনাবচোন যে মানে মই চাইকেল চলাই যাওঁতে মানে মোবাইলে এনেকে এতিয়া ভিডিঅ' কৰি আছো অলপ দিগদাৰ হয় এনেকে ভিডিঅ' কৰিবলে মানে গাড়ী চাই আহি থাকেতো অলপ ৰিস্কি হৈ যায় এনেকে ভিডিঅ' কৰি থাকিবলে তেওঁ কৰিছো আৰু বেক চেক ঠিকে চাইকেলে কানেক্ট এনেকৈ কৰিব পাৰিছোঁ মানে এনেকুৱা এটা লিষ্টেন লাগে মোবাইলটো এনেকৈ চাইকেলৰ ওপৰত ওলোমাই ৰাখিব পৰা মানে এইবিলাক জিমৰ হেৰি টাইপত চাইপতে মানে অলপ দিগদাৰ হয় বেলেগ যদি কিবা আপোনালোকে জনা টাইপত আছে মোক তলত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ এইটো হৈছে বিশ্বনাথ চাৰিআলি পুলিচ পইণ্ট লাইক কৰিব এটা হাতে ভিডিঅ' কৰি আছোঁ এটা হাতে চাইকেল চলাই আছোঁ কোনোবাকে যদি খুনীয়াই গাড়ীয়ে মই শেষ আৰু কৃষ্ণ বহুত সেউজীয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে মিঠা হাগিতি এৰি চহৰৰ বাটে ঘাটে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে সেউজে এতিয়া পাইছোঁ এইখন হৈছে বৌ বজাৰ অ' আমাৰ ঘৰৰ পৰা 2 কিলোমিটাৰ দূৰত আছে এখন বজাৰ বৌ বজাৰ আৰু ইয়াৰ পৰা এতিয়াও আমাৰ ঘৰ 2 কিলোমিটাৰ আছে এই কেলা অলপত মানে আৰু ৰাতিপুৱা চাইকেল ফুটাব লাগিব গৈ আছোঁ সোতৰ আৰু একদম লগাই ফুটাব লাগিব 22-23 মানত গৈ আছোঁ এতিয়া মুখত এখন মাস্ক লগাই ল'লো এখন মাস্ক মই আজি কিনিছোঁ কেনেকুৱা লাগিছে তলত কমেণ্ট কৰি জনাব লাগে কিয় নাপাৰিব লৈছে 50 টকা কমতে লৈছোঁ গাড়ী আহি আছে কেনেকুৱা লাগিছে তলত কমেণ্ট কৰি জনাওকচোন একদম কাণ চান চব ঢাকি দিয়ে একদম পুৰা মজা আছে আৰু একদম চাইকেল চলাওঁতে ঠাণ্ডা নালাগে আপোনালোকে দেখা পাইছে কাণ চান চব ঢাকি দিয়ে একদম পুৰা মুখ চুখ পুৰা ধুনীয়াকৈ ঢাকি দিছে নেক্সট লেভেল চলো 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 চাইকেল ষ্টাৰ্ট দিয়ে গা ষ্টাৰ্ট ষ্টাৰ্ট ভাল গ্লভছ এযোৰ কিনিব লাগিব পইচা লাগিব না ভাল গ্লভছ এযোৰ কিনিব লাগে 450-450 টকা গ্লভছ এযোৰ কিনিব লাগিব পইচা আহিছে বাৰু মেজিক শ্ব' কৰি আছোঁ মেজিক শ্ব'ৰ পইচা পাইছোঁ এযোৰ গ্লভছ ল'ব লাগিব আপোনালোকে খালি মোক ছাপৰ্ট কৰি গৈ থাকক গ্লভছ নহয় চব বস্তু কিনি গৈ থাকিম নেক্সট লেভেল
জয় হো কইলাল কি ভাই সাইকেল এ মজা নেক্সট লেভেল খেউজিয়া পথারতে কি জানো মায়া আছে কি জাদু ভরি আছে দূরনি পাহাড়তে জীবিকা বিচারতে জীবনে কিনো পালে মিঠা হাগি দিয়ে দি শহরের বাটে কাতে আজি পথারে মাতে আজি পাহাড়ে মাতে মাতে খেউজে রিঙিয়া